ডিব্ৰুগড়ত কলেৰা আমি দেখা পাইছোঁ। আচলতে ইয়াৰ পম খেতি যাওঁতে গম পালোঁ যে এজন লোক বাহিৰৰ পৰা আহিছিলে, তেওঁৰ অসম হোৱাৰ পিছত এইটো সংক্ৰমণ হৈছে। আৰু যোৱাকালিৰ পৰা আমাৰ এম ডি এনিচেনকে ধৰি এটা টীম আমি ডিব্ৰুগড়ত ৰাখিছোঁ। তাৰ স্বাস্থ্য বিষয়া, জিলা আয়ুক্ত সকলো একেলগে যোৱাকালি আজি গোটেই বিষয়টোৰ ওপৰত গুৰুত্ব দিছে আৰু তেওঁলোকে যিখিনি ব্যৱস্থা ল'ব লাগে সকলোখিনি লৈছে। আমি আশা কৰিছোঁ যে আৰু বাঢ়িব নালাগে। ইয়াতে ডিব্ৰুগড়ত কলেৰা আমি দেখা পাইছোঁ। আচলতে ইয়াৰ পম খেতি যাওঁতে গম পালোঁ যে এজন লোক বাহিৰৰ পৰা আহিছিলে, তেওঁৰ অসম হোৱাৰ পিছত এইটো সংক্ৰমণ হৈছে। আৰু যোৱাকালিৰ পৰা আমাৰ এম ডি এনিচেনকে ধৰি এটা টীম আমি ডিব্ৰুগড়ত ৰাখিছোঁ। তাৰ স্বাস্থ্য বিষয়া, জিলা আয়ুক্ত সকলো একেলগে যোৱাকালি আজি গোটেই বিষয়টোৰ ওপৰত গুৰুত্ব দিছে আৰু তেওঁলোকে যিখিনি ব্যৱস্থা ল'ব লাগে সকলোখিনি লৈছে। আমি আশা কৰিছোঁ যে আৰু বাঢ়িব নালাগে। ইয়াতে শেষ কৰিছোঁ।